খবৰ লৈ অহাৰ চেষ্টা কৰিছো প্ৰধানমন্ত্ৰী আবাস যোজনাৰ ঘৰ লাভ কৰাৰ পৰা আপুনি বঞ্চিত হৈছে নেকি তেনেহলে এতিয়াৰ পৰা চিন্তাৰ কাৰণ নাই এটা ফোন কলতে আপুনি লাভ কৰিব চৰকাৰী গৃহ কিয়নো আপুনি যদি যোগ্য হিতাধিকাৰী তেনেহলে কোনেও আপোনাক চৰকাৰী ঘৰ লাভ কৰাৰ পৰা বঞ্চিত কৰিব নোৱাৰে জিলাই জিলাই এটা হেল্পলাইন নাম্বাৰ বা ফোন নাম্বাৰ মুকলি কৰা হৈছে আৰু সেই ফোন নাম্বাৰত আপুনি সেই জিলাৰ বাসিন্দা যদি আপুনি সেই ফোন নাম্বাৰত অভিযোগ দাখিল কৰক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে এক বিশেষ কাৰ্যপন্থা হাতত লোৱা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ যোগ্য প্ৰত্যেকগৰাকী হিতাধিকাৰীয়ে লাভ কৰিব চৰকাৰী প্ৰকৃতি গৃহ আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা অতিকে জৰুৰী খবৰ যে চৰকাৰী লাভ কৰাৰ ঘৰ লাভ কৰাৰ পৰা যিসকল বঞ্চিত হৈছে তেখেতসকলৰ বাবে ভাল খবৰ যোগ্য বঞ্চিত হিতাধিকাৰীয়ে দিব পাৰিব অভিযোগ অসমৰ কেইবাখনো জিলালৈ মুকলি কৰা হৈছে জৰুৰী ফোন নাম্বাৰ আৰু আঁচনিৰ পৰা বঞ্চিত হ'লেই যিকোনো সময়তে কৰিব পাৰিব অভিযোগ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে হাতত লৈছে বিশেষ পদক্ষেপ আৰু বিষয়াৰ নম্বৰসহ প্ৰকাশ পালে তালিকা পুনৰবাৰলৈ কৰিছে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ বৰপেটাত 9543 সমান্তৰালকৈ ধুবুৰী জিলাতো এটা নাম্বাৰ মুকলি কৰা হৈছে মাজুলীটো এটা নাম্বাৰ মুকলি কৰা হৈছে এটা নোট কৰি লওক এই নাম্বাৰটো আপোনাৰ বাবে জৰুৰী নাম্বাৰ নলবাৰীটো মুকলি কৰা হৈছে এইটো নাম্বাৰ স্ক্ৰীনশ্বট আপুনি লৈ ল'ব পাৰে তিনিচুকীয়াটো এই নাম্বাৰটো মুকলি কৰা হৈছে মৰিগাঁওটো নাম্বাৰ মুকলি কৰা হৈছে আপুনি যদি মৰিগাঁৱত চৰকাৰী গৃহ লাভ কৰা নাই তেনেহ'লে আপুনি অভিযোগ দিয়ক কামৰূপ জিলাতো নাম্বাৰ মুকলি কৰা হৈছে লখিমপুৰতো আন এটা নাম্বাৰ মুকলি কৰা হৈছে লখিমপুৰ বাসিন্দাৰ বাবে জৰুৰী খবৰ ডিমা হাছাও লোকৰ বাবে ডিমা হাছাও জিলাৰ বাসিন্দাৰ বাবে এই জৰুৰী নাম্বাৰ মানকাছাৰ জিলাৰ বাবে নাম্বাৰ মুকলি কৰা হৈছে গোৱালপাৰাটো মুকলি কৰা হৈছে নাম্বাৰ আপোনালোকে অভিযোগ দাখিল কৰিব পাৰিব দৰং জিলাতো অভিযোগ দিব পাৰিব যদি আপুনি চৰকাৰী ঘৰ লাভ কৰা নাই কামৰূপ মেট্ৰ গুৱাহাটী মহানগৰীটো যদি চৰকাৰী ঘৰ লাভ কৰা নাই তেনেহ'লে দিয়ক অভিযোগ বাক্সাটো মুকলি কৰা হৈছে নাম্বাৰ যোগ্য হিতাধিকাৰী কোনেও বঞ্চিত কৰিব নোৱাৰিব চিৰাঙতো মুকলি কৰা হৈছে এটা নাম্বাৰ শোণিতপুৰ জিলাতো মুকলি কৰা হৈছে আনটো নাম্বাৰ গতিকে শোণিতপুৰ জিলাৰ বাসিন্দাৰ বাবে জৰুৰী খবৰ চৰকাৰী ঘৰ লাভ নকৰাসকলৰ বাবে ভাল খবৰ জৰুৰী খবৰ এটা ফোন কলতে আপুনি লাভ কৰিব চৰকাৰী গৃহ যোগ্য বঞ্চিত হিতাধিকাৰীয়ে দিব পাৰিব অভিযোগ আৰু অসমৰ কেইবাখনো জিলালৈ এনেদৰে মুকলি কৰা হৈছে জৰুৰী ফোন নাম্বাৰ আৰু এই ফোন নম্বৰসমূহত আপুনি এতিয়াই দিব পাৰিব অভিযোগ দাখিল কৰিব পাৰিব আৰু তাৰপিছতেই চৰকাৰী গৃহ লাভ কৰিব পাৰিব কোনোবাই যদি দুৰ্নীতি সংঘটিত কৰিছে তেনেহ'লে আপুনি এতিয়াই দিয়ক অভিযোগ আৰু তাৰপিছতেই আপুনি লাভ কৰক চৰকাৰী পক্ষী গৃহ যোগ্য বঞ্চিত হিতাধিকাৰীয়ে দিব পাৰিব অভিযোগ পুনৰবাৰলৈ কৰিছে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ বিষয়াৰ নামসহ ফোন নাম্বাৰ বা তালিকা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে অসমৰ কেইবাখনো জিলালৈ মুকলি কৰিছে এতিয়া জৰুৰী ফোন নাম্বাৰ যিসকল লোক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ লাভ কৰাৰ পৰা বঞ্চিত হৈছে বা যদি দুৰ্নীতি সংঘটিত হৈছে তেনেহ'লে আপুনি শীঘ্ৰেই অভিযোগ দাখিল কৰক আৰু এই নাম্বাৰত ফোন কৰক আৰু তাৰপিছতেই আপুনিও লাভ কৰক চৰকাৰী পক্ষী গৃহ যদিহে আপুনি যোগ্য হিতাধিকাৰী তেনেহ'লে আপোনাৰ বাবে এই জৰুৰী খবৰটো আপুনি এই ফোন নাম্বাৰকেইটা স্ক্ৰীনশ্বট লৈ থ'ব পাৰে বা আপুনি নোট কৰি লওক আপোনাক প্ৰয়োজন হ'ব আপুনি যিকোনো মুহূৰ্তত এই ফোন নাম্বাৰকেইটাত ফোন কৰিব পাৰিব আৰু তাৰপিছতে অভিযোগ দাখিল কৰিব পাৰিব আপুনি যোগ্য হিতাধিকাৰী কিন্তু আপুনি বাৰম্বাৰ চেষ্টা কৰিও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ চৰকাৰী গৃহ লাভ কৰিব পৰা নাই গতিকে আপুনি বিষয়াগৰাকীক মোবাইল নাম্বাৰ এই ফোন নাম্বাৰটোত নিৰ্দিষ্ট জিলা অনুসাৰে আপুনি অভিযোগ দাখিল কৰিব পাৰিব আৰু তাৰপিছতে আপুনিও লাভ কৰিব পাৰিব চৰকাৰী গৃহ পুনৰবাৰলৈ কৰিছোঁ যিহেতু অসমলৈ প্ৰধানমন্ত্ৰীয়ে আহি প্ৰায় 6 লাখ হিতাধিকাৰীক চৰকাৰী গৃহ প্ৰদান কৰিলে 5,50,550 গৃহ একেটা সভাতে একেখন সভাতে একেদিনাই অসমবাসীক বিতৰণ কৰিলে বা প্ৰদান কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু সেই যি 6 লাখ প্ৰায় 6 লাখ হিতাধিকাৰী তালিকাটো যদি আপোনাৰ নাম নাছিল তেনেহ'লে আপুনি এই ফোন নাম্বাৰত ফোন কৰি অভিযোগ দাখিল কৰিব পাৰিব অৰ্থাৎ চৰকাৰী গৃহ লাভ কৰিব পাৰিব আৰু জিলাই জিলাই এনেদৰে এতিয়া জৰুৰী নাম্বাৰ মুকলি কৰা হৈছে বা প্ৰকাশ কৰা হৈছে আৰু এই নাম্বাৰ অনুসৰি আপুনি দাখিল কৰিব পাৰিব অভিযোগ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ জৰুৰী খবৰ যিসকল লোকে চৰকাৰী গৃহ লাভ কৰা নাই তেখেতসকলৰ বাবে এই জৰুৰী নাম্বাৰ মুকলি কৰা হৈছে আমি জনাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ যে এতিয়া ৰাজ্যৰ
জিলাই জিলাই এনেদৰে প্ৰকাশ কৰা হৈছে ফোন নম্বৰ আৰু যদিহে আপুনি যোগ্য হিতাধিকাৰী তেনেহলে এতিয়াই আপুনি অভিযোগ দাখিল কৰক আৰু তাৰ পিছতে লাভ কৰক চৰকাৰী গৃহ এটা ফোন কলতে আপুনি লাভ কৰিব চৰকাৰী গৃহ আৰু আপুনি দিব পাৰিব অভিযোগ আৰু এই মুহূৰ্তত আমি নিউজ ডেস্কলৈ আহিবলৈ চেষ্টা কৰিম নিউজ ডেস্কত এই নম্বৰসমূহ কোন কোন জিলাত কেনেদৰে এটা নম্বৰ মুকলি কৰা হৈছে বা প্ৰকাশ কৰা হৈছে আমি সবিস্তাৰে এইটো যে আপোনাক জনোৱাৰ চেষ্টা কৰিম যিহেতু বিষয়াৰ নাম সহ এনেদৰে এতিয়া ফোন নাম্বার মুকলি করা হয়েছে ডিস্ট্রিক্ট অনুযায়ী প্রথম প্রথম আপনি মন করক এক নম্বরত লিখা হয়েছে ভূপেন্দ্রনাথ শর্মা যত বরপেটা জেলার বাবে বরপেটা জেলার যেগুলি বিষয়া ভূপেন্দ্রনাথ শর্মাক আপনি অভিযোগ দাখিল করব পারিব ভূপেন্দ্রনাথ শর্মার বাবে এটা নাম্বার মুকলি করা হয়েছে বরপেটা জেলার বাসিন্দার বাবে এই জরুরি খবরটা আপনি নোট করে লোক নাম্বারটা হয়েছে 9435481490 এই নাম্বারটা আপনি নোট করে লোক আর তারপরে আপনি দাখিল করক অভিযোগ যদিহে আপনি সরকারি ঘর লাভ করা নাই তারপর ধুবুরী জেলার বাসিন্দার বাবে এটা জরুরি খবর যখন লোক ধুবুরী জেলার বাসিন্দা তেখেতসকলে তজাম্মেল হক মন্ডল তেখেতক আপনাদের অভিযোগ দাখিল করব পারিব এগারী হয়েছে বিষয়া তেখেতর ফোন নম্বর হয়েছে নোট করে লোক ফোন নম্বরটি 9435324338 এই নম্বরত আপনাদের অভিযোগ দিব পারিব মানে পুনর্বার নম্বরটি কই দিছো 9335 9435 324338 ধুবুরী জেলার বাসিন্দার বাবে এই জরুরি নাম্বারটো তারপর আহিছো মাজুলি মাজুলি জেলার বাসিন্দা সকলে যদি সরকারি গৃহ PMAY গৃহ যদি লাভ করা নাই তেনেহলে আপনাদের দিব পাৰিব অভিযোগ আৰু মাজুলি জেলার বাসিন্দা সকলে প্রদীপ কুমার বৰুৱাক প্রদীপ কুমার বৰুৱা নামের বিষয়াগৰাকীক এই ফোন নম্বর নম্বরটি আপনাদের নোট করে লোক মানে ফোন নম্বরটি কই দিছো 9954844010 এই নম্বরত আপনাদের দিব পাৰিব অভিযোগ তারপর আহিছো নলবাৰী জেলা নলবাৰী জেলার বাসিন্দা যদি আপনি হয় তেনেহলে আপনি যদি সরকারি গৃহ লাভ করা নাই তেনেহলে আপনার বাবে এই জরুরি খবরটি নলবাৰী জেলার বাসিন্দা সকলে বিনয় কুমার শর্মার নামের সরকারি বিষয়াগৰাকীক অর্থাৎ পঞ্চায়েত আর গ্রামোন্নয়ন বিষয়াগৰাকীক অভিযোগ দাখিল করব পার আর তখন নাম্বার হয়েছে 9957403454 এই নাম্বারত আপনাদের দিব পাৰিব অভিযোগ এই নাম্বারটা আপনি নোট করে লোক স্ক্রিনশট প্রয়োজন অনুসারে আপনি লই লোক পারে তারপর আহিছো তিনিচুকীয়া উজনি অসমৰ এখন জেলা হয়েছে তিনিচুকীয়া জেলা যদি আপনি বাসিন্দা PMAY বা সরকারি গৃহ যদি আপনি লাভ করা নাই তেনেহলে তিনিচুকীয়ার পঞ্চায়েত আর গ্রামোন্নয়ন বিষয়া যেগুলির নাম দিয়া হয়েছে দয়ানন্দ শইকীয়াক আপনি অভিযোগ দাখিল করব পারিব এটা ফোন করব পারিব যে মই ফোন সরকারি গৃহ লাভ করা নাই আপনি অভিযোগ দাখিল করব পারিব আর তখন নাম্বার হয়েছে 8135846727 নাম্বারটি নোট করে লোক তিনিচুকীয়া জেলার বাসিন্দা সকলে এই নাম্বারটি পুনর্বার কইছো 8135846727 তারপর আহিছো মৰিগাঁও জেলার যদি আপনি বাসিন্দা তেনেহলে আপনার বাবে জরুরি খবর মৰিগাঁও জেলার বাসিন্দা সকলে এই নাম্বারত যখন সরকারি গৃহ যদি আপনি লাভ করা নাই তেনেহলে মৰিগাঁও জেলার পঞ্চায়েত আর গ্রামোন্নয়ন বিষয়াগৰাকীর যাগীর নাম হয়েছে দিলীপ কুমার শর্মাক আপনি এই নাম্বারত অভিযোগ দাখিল করব পাৰিব আর নাম্বারটি হয়েছে নোট করে লোক 9435082107 এই নাম্বারত আপনি দাখিল করব পাৰিব অভিযোগ তারপর আহিছো কামরূপ গ্রাম্যর যদি আপনি বাসিন্দা তেনেহলে আপনি ডক্টর নবকুমার দাস নামের পঞ্চায়েত আর গ্রামোন্নয়ন বিষয়াগৰাকীর সঙ্গে যোগাযোগ করব পাৰিব তেখেতৰ নাম্বার হয়েছে নোট করে লোক কামরূপ জেলার বাসিন্দা সকলে 9435087980 এই নাম্বারত আপনাদের দিব পাৰিব অভিযোগ তারপর আহিছো লক্ষিমপুর উজনি অসমৰ আন এখন জেলা হয়েছে লক্ষিমপুর জেলার বাসিন্দা সকল যদি আপনি বঞ্চিত হয়েছে তেনেহলে পঞ্চায়েত আর গ্রামোন্নয়ন বিষয়া স্নিগ্ধা শইকীয়া নামৰ এইগৰাকী বিষয়াক আপুনি এই নম্বৰত 6000276748 এই নম্বৰত দিব পাৰিব অভিযোগ নম্বৰটো নোট কৰি লওক ডিমা হাছাও জিলাৰ বাসিন্দাসকলৰ বাবে জৰুৰী নম্বৰ মুকলি কৰা হৈছে শেখ খাওকাম খম্বং তেখেতক আপোনালোকে অভিযোগ দাখিল কৰিব পাৰিব তেখেতৰ নম্বৰ হৈছে 9101163526 এই নম্বৰটো আপোনালোকে নোট কৰি লওক চাউথ চালমাৰা মানকাছাৰ জেলার বাসিন্দাসকলের বাবেও জরুরি নাম্বার মুকলি করা হয়েছে সেই তেখেতসকলে ডক্টর আব্দুল কুদ্দুস তেখেতক আপনাদের পোনপটিয়াভাবে অভিযোগ দাখিল করব পাৰিব তেখেতৰ নাম্বার হয়েছে 9957242309 এই নম্বরত আপনাদের পোনপটিয়াভাবে অভিযোগ দাখিল করব পাৰিব গোয়ালপাড়া জেলার বাসিন্দাসকলের বাবেও এটা জরুরি নাম্বার মুকলি করা হয়েছে তেখেতসকলে পঞ্চায়েত আর গ্রামোন্নয়ন বিষয়া হরেন্দ্রনাথ ঠাকুরিয়া তেখেতক অভিযোগ দিব পাৰিব আৰু তেখেতৰ ফোন নাম্বাৰ হৈছে নোট কৰি লওক 7002643245
গোৱালপাৰা জিলাৰ বাসিন্দাৰ বাবে এই জৰুৰী নাম্বাৰটো পুনৰবাৰ কৈ দিছো 7002643245 তার পাছত দৰং জিলাৰ বাসিন্দা সকলৰ বাবেও জৰুৰী নাম্বাৰ মুকলি কৰা হৈছে দৰং জিলাৰ বাসিন্দা সকলে বাসাবি বৰা নামৰ জিগৰাকী লোক বা বিষয়া তেখেতক আপোনালোকে অভিযোগ দিব পাৰিব 9954031718 এই নাম্বাৰত আপোনালোকে দিব পাৰিব অভিযোগ তাৰ পিছত কামৰূপ মেট্ৰো কামৰূপ গুৱাহাটী মহানগৰী বা কামৰূপ মহানগৰী জিলাৰ যদি আপুনি বাসিন্দা তেনেহলে ৰত্না শর্মা নামৰ গাপৰঞ্চায়েত আৰু গামুন্নন বিষয়া গৰাকীক আপোনালোকে পুনপটীয়াভাৱে অভিযোগ দিব পাৰিব আৰু ফোন নাম্বাৰটো নোট কৰি লওক এই নাম্বাৰটো হৈছে 9101220931 এই নাম্বাৰত আপোনালোকে পুনপটীয়াভাৱে দিব পাৰিব অভিযোগ বাক্সা জিলাৰ বাসিন্দাসকলৰ বাবেও জৰুৰী নাম্বাৰ মুকলি কৰা হৈছে অসীম কুমাৰ বৰুৱা নামৰ বাক্সাৰ জিলা বাসিন্দাসকলে এইগৰাকী বিষয়াক এই নাম্বাৰত অভিযোগ দিব পাৰিব বা চৰকাৰী গৃহ লাভ কৰা নাই বুলি উল্লেখ কৰিব পাৰিব নাম্বাৰটো হৈছে লিখি লওক 9365266189 এই নাম্বাৰত দিব পাৰিব অভিযোগ তাৰ পাছত চিৰাং জিলাৰ বাসিন্দাসকলৰ বাবেও জৰুৰী নাম্বাৰ মুকলি কৰা হৈছে 15 নম্বৰত কোৱা হৈছে যে পঞ্চায়ত আৰু গামুন্নন বিষয়াগৰাকী হৈছে বুবুল চন্দ্ৰ নাথ তেখেতক আপুনি অভিযোগ দিব পাৰিব আৰু তেখেতৰ নাম্বাৰ হৈছে মই পুনৰবাৰ উল্লেখ কৰিছোঁ 6002029730 তাৰপিছত শোণিতপুৰ অন্তিম পৰ্যায়ত শোণিতপুৰ জিলাৰ বাবে এটা নাম্বাৰ মুকলি কৰা হৈছে যোগেন চন্দ্ৰ বৰা নামৰ বিষয়াগৰাকীক এই নাম্বাৰ অৰ্থাৎ 9854012157 নাম্বাৰত দিব পাৰিব অভিযোগ এনেদৰে যিসকল যোগ্য হিতাধিকাৰী আছে তেখেতসকলে যদি এই চৰকাৰী গৃহ লাভ কৰাৰ পৰা বঞ্চিত হৈছে বা এই প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰা প্ৰায় 6 লাখ যি চৰকাৰী গৃহ প্ৰদান কৰিলে তাতো যদি আপুনি চৰকাৰী গৃহ লাভ নকৰিলে বা বঞ্চিত হ'ল তেনেহ'লে আপুনি পোনপটীয়াভাৱে এইকেইসকল অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিষয়াসকলক জিলা অনুযায়ী আপুনি দিব পাৰিব অভিযোগ আৰু তাৰ পিছতেই এটা ফোন কলতেই আপুনি লাভ কৰিব চৰকাৰী গৃহ পুনৰবাৰ আমি ফুল প্লেট মাধ্যমৰ জৰিয়তে খবৰটো লৈ অহাৰ চেষ্টা কৰিম আমি জনাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যোগ্য বঞ্চিত হিতাধিকাৰীয়ে দিব পাৰিব অভিযোগ আৰু অসমৰ কেইবাখনো জিলালৈ মুকলি কৰা হৈছে জৰুৰী ফোন নাম্বাৰ আৰু আঁচনিৰ পৰা বঞ্চিত হ'লে যিকোনো সময়তে কৰিব পাৰিব অভিযোগ আৰু জিলাই জিলাই যিহেতু নাম্বাৰ মুকলি কৰা হৈছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে হাতত লৈছে বিশেষ পদক্ষেপ আৰু বিষয়াৰ নম্বৰসহ প্ৰকাশ পাইছে এতিয়া তালিকা আৰু গতিকে এনেদৰে এতিয়া জিলা অনুযায়ী আপুনি দিব পাৰিব অভিযোগ যদি প্ৰধানমন্ত্ৰী PMAY আঁচনিৰ অধীনত যদি আপুনি চৰকাৰী ঘৰ লাভ কৰা নাই আপুনি যদি যোগ্য হিতাধিকাৰী তেনেহ'লে আপুনি এই নাম্বাৰত দিয়ক অভিযোগ আৰু তাৰপিছতেই লাভ কৰক চৰকাৰী গৃহ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যে বিষয়াৰ নামসহ এতিয়া পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিষয়াই মুকলি কৰিছে ফোন নাম্বাৰ আৰু এইসকল যিসকল হিতাধিকাৰী যোগ্য হিতাধিকাৰী বঞ্চিত হিতাধিকাৰীয়ে এনেদৰে এতিয়া জিলা অনুযায়ী প্ৰকাশ কৰা ফোন নাম্বাৰত দিব পাৰিব অভিযোগ আৰু তাৰ পাছতেই লাভ কৰিব চৰকাৰী গৃহ আমি পুনৰবাৰ লৈ কৈছোঁ আপুনি স্ক্ৰীণশ্বট লৈ ল'ব পাৰে আপুনি নোট কৰি ল'ব পাৰে ফোন নাম্বাৰটো আপোনাক প্ৰয়োজন হ'ব সময়ত আপুনি অভিযোগ দিব পাৰিব যদিহে আপুনি যোগ্য হিতাধিকাৰী যদি চৰকাৰী গৃহ লাভ কৰা নাই তেনেহ'লে আপুনি দিয়ক অভিযোগ আৰু তাৰ পিছতেই লাভ কৰক চৰকাৰী গৃহ